গুৱাহাটী মহানগৰী পাণ্ডুৰ ধৰ্মীয় প্ৰতিষ্ঠান সৎসংগৰ পুৰোহিতক দুৰ্বৃত্তৰ আক্ৰমণ। চুৰিৰে আক্ৰমণৰ চেষ্টা অনুকূল ঠাকুৰৰ সৎসংগৰ পুৰোহিতক। সৎসংগৰ চৌহদত অনৈতিক কাৰ্যত লিপ্ত হোৱা যুৱকৰ দলক বাধা দিবলৈ যাওঁতে পুৰোহিতক আক্ৰমণ। সৎসংগ ভৱনৰ খিৰিকীৰ গ্লাছো ভাঙিলে দলটোৱে। আৰু ঘটনা সন্দৰ্ভত পুৰোহিতে জালুকবাৰী থানাত দাখিল কৰিছে এজাহাৰ। মানে প্ৰাণৰ ভয়ত মই কি মন্দিৰ এৰি কিনে যাব লগা হোৱা অৱস্থা হৈ গৈছিল। এতিয়া মানে বহুত মানে মোৰ নিজৰ ভয় লাগি আছে আৰু, যে এনেকুৱা মানে ৰাইজে মোক মানে বস্তুবিলাক মোৰ ওপৰত ব্লেমটো দি দি আছে বা মোৰ ওপৰত জনাই দি আছে আৰু, মই বোলে কিবা বেয়া কৰিছোঁ বুলিয়ে মোক বোলে তাতে আক্ৰমণ চলাইছে। এতিয়া আৰক্ষী মোৰ হিচাপত আৰক্ষী পদক্ষেপ ল'ব লাগে, বস্তুবিলাক গম পাব লাগে জনাইছিলোঁ, কিন্তু এতিয়ালৈকে এইটো নাই। আমাক মানে ছেফটি কিবা নাই আৰু, আমি দুজন মানুহ থাকোঁ, এজন কেৰেক্টাৰ থাকে আৰু এজনে মই পুৰোহিত হিচাপত মন্দিৰত থাকোঁ, কিন্তু মোৰ মানে আমাৰ কিবা ছিকিউৰিটি বুলি কিবা বস্তু নাই।